তেজপুৰত আম আদমি পাৰ্টিৰ উপবাস। দলৰ সকলো কৰ্মীয়ে অনশনত বহিছে জেলত থকা নেতা তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বাবে। এয়া আপৰ তেজপুৰৰ নেতা কৰ্মীৰ কেজৰিৱালক আশীৰ্বাদ সমূহীয়া উপবাস। দেশজুৰি আজি আপে লৈছিল সমূহীয়া উপবাস কাৰ্যসূচী অৰ্থাৎ অনশন। প্ৰথমখিনি ঠিকেই আছিল, কিন্তু তাৰ পিছতেই তেজপুৰত দেখা গ'ল আপৰ এখন বাস্তৱধৰ্মী সামাজিক সাংঘাতিক নাটক। দিল্লীৱালা নেতাৰ উপস্থিতিত তেজপুৰত এফালে অনশন কৰি আনফালে মাছে মঙহে কাৰ্যালয়তে পাতিলে বৰভোজ। এয়া তেজপুৰৰ আম আদমি পাৰ্টিৰ কাৰ্যালয়ৰ আজিৰ দৃশ্য। আপৰ নেতা ঋষিৰাজ কন্দিন্যই আয়োজন কৰিলে বৰভোজ। কাৰ্যালয়ত মাছে মঙহে এসাঁজ উদৰ পূৰাই খালেও আপৰ কৰ্মীসকলে মাছ বনালে, মাছৰ তৰকাৰী, ভাত বনাইছে আৰু চব্জি বনাইছিলে। চব্জিটো খতম হ'ল বাৰু ইতিমধ্যে, তেওঁলোকে সকলোৱে খালে। আগবেলা অৰবিন্দ কেজৰিৱালৰ কাৰণে অনশনত বহা এইসকল আপৰ নেতা কৰ্মীৰ স্বৰূপ চাওক। ৰাইজক দেখুৱাই উপবাস কৰা এইসকলৰ বাবে উপবাসৰ সময়তেই বনাই থকা হৈছিল বৰভোজ। সেইটো মানে কি, আমাৰ যিবিলাক বাহিৰা মানুহ কিছুমান আহিছিলে, তো তেওঁলোকক শুশ্ৰূষা কৰিবলৈ সেইখিনি বনোৱা হৈছে। তো দলীয় কিন্তু যিবিলাক আমাৰ বাহিৰা যিকেইজন আহিছিলে দূৰৰ পৰা, তেওঁলোককতো অন্য অকণ দিবই লাগিব, সেইকাৰণে আমি এই ব্যৱস্থা কৰা হ'ল। আম আদমি পাৰ্টিৰ নাটকখন ৰাইজে দেখিলেনে? কেনেকৈ বুৰ্বক সজাইছে শোণিতপুৰ জিলাৰ আপৰ কৰ্মীয়ে? আমাৰ মাছ বনালে, মাছৰ তৰকাৰী, ভাত বনাইছে আৰু চব্জি বনাইছিলে। চব্জিটো খতম হ'ল বাৰু ইতিমধ্যে, তেওঁলোকে সকলোৱে খালে। কেজৰিৱালৰ প্ৰতি শোণিতপুৰ আপৰ কিমান সমৰ্থন আছে, কেজৰিৱালৰ প্ৰতি এই বৰভোজেই উদঙাই দিছে। জনতাৰ চকুত ধূলি দি ডিঙিৰ শিৰ ফুলাই শ্লোগান দিয়াসকলৰ কাৰবাৰ চাওক। পিছে কেনেকৈ বিশ্বাস কৰিব এইসকল শোণিতপুৰৰ আপৰ কৰ্মী? প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যৰ বৰভোজৰ পিছতেই ৰাইজে উত্থাপন কৰিছে প্ৰশ্ন। নিৰ্বাচনী প্ৰচাৰলৈ গৈ দিয়া প্ৰতিশ্ৰুতিসমূহ কি হ'ব ৰাইজে ইতিমধ্যেই গম পাইছে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।